तेरे रास्ते पे मैं तो आंख मूंद के चला, तेरे नाम की जोत ने सारा हर लिया तमस मेरा। তো আজি আমি এটা অকমান বাহিৰত উলাই যাব উলাইছো গণেশ মন্দিৰৰ ফালে, কিন্তু হঠাতে চাওকচোন ইমান এনেকুৱা মানে ধুমুহা বতাৰ নিচিনা বতাহ আৰু বৰষুণ দিছে। মা আৰু মই ৰেডি পুৰা, কিন্তু এতিয়া কেনেকে যাও কি কৰো ভিডিঅটো জানিবলৈ শেষলৈকে চাই থাকিব। বৰষুণ কমিল, এতিয়া মা আৰু মই ওলাই যাওঁ ছাতি লৈ। আৰু আমি আহি পালোঁ গণেশগুৰি গণেশ বজাৰ। মা আগে আগে খোজকাঢ়ি খোজকাঢ়ি গৈ আছে। চাওকচোন সকলোৱে নিজৰ নিজৰ কৰ্মক্ষেত্ৰত ব্যস্ত। ইচ, ইফালে ইমান পানী, গোটেই বৰষুণৰ পানী। সকলোৱে ব্যৱসায় কৰি আছে, কোনোবাই বেপাৰ কৰিছে, কোনোবাই কিবা বিকিছে, কোনোবাই কিবা বনাইছে, সকলোৱে নিজৰ নিজৰ প্ৰয়োজনত ব্যস্ত। যেনেদৰে আমি আমাৰ প্ৰয়োজনৰ বাবে ওলাই আহিছোঁ ঘৰৰ বাহিৰৰ পৰা, তেওঁলোকেও নিজৰ প্ৰয়োজনৰ বাবে ঘৰৰ পৰা ওলাই আহিব লগা হৈছে কৰোণা পৰিস্থিতিত। ঠিক আছে, নহ'লে ভিডিঅ'টো শেষলৈকে চাম বুলি আশা কৰিছোঁ। আৰু এতিয়া মায়ে চাই আছে ইয়াতে মাৰ বাবে মেক্সি, নাইটি বুলিও কয়, নাইটি চাই আছে ৰাস্তাৰ কাষৰ দোকান এটাৰ পৰা। আৰু মোৰো এই ফ্ৰকটো ভাল লাগিছে, নাজানো কি কৰোঁ। আৰু ইফালে এই ৰঙা কালাৰৰ ফ্ৰকটোও ভাল লাগিছে, এতিয়া কোনটো ল'ম ভাবি পোৱা নাই। মায়ে এফালে কিন্তু মেক্সি চোৱাত ব্যস্ত, মায়ে চইচ কৰিয়ে আছে। আমি ৰাস্তাৰ কাষৰ দোকান এটাত আছোঁ, এইটো ছাইডে ৰাস্তা আছে, এইটো ছাইডে ৰাস্তাৰ কাষৰ দোকান এটাত আমি বস্তু চাই আছোঁ। ইয়াত লোৱা হৈ গ'ল আমাৰ, এণ্ড এতিয়া আৰু এখন বেলেগ দোকানলৈ গৈ আছোঁ কাপোৰ চাব। দোকানখনত আহিলোঁ, এতিয়া ইয়াতে কাপোৰ চাম, আপোনালোককো দেখুৱাম। ভাল ভাল কালেকশ্যনে আছে দোকানখনত। গুৱাহাটী গণেশগুৰিৰ ফাৰ্ষ্ট পাইলেণ্টৰ, ৰাইট ছাইডৰ ফাৰ্ষ্ট পাইলেণ্টত দোকানখন আছে। ছোৱালীবোৰৰ ভাল ভাল কাপোৰৰ কালেকশ্যনে আছে, লাগিলে আহিব পাৰে। আৰু মই দুটা টপ পচন্দ কৰিছোঁ, এণ্ড ইয়াতেও কেইটামান কাপোৰ ল'লোঁ, লোৱা হৈ গ'ল ইয়াতে। আৰু এতিয়া ভাবিছোঁ বেগ এটা ল'ম, চ' বেগ এটা চাব গৈ আছোঁ। আৰু এইফালে চাওক, মই ইয়াতে বৃত্তি পৰীক্ষা দিছিলোঁ গোপালবৰ স্কুল। ফুলটো ইমান মৰম লাগিছে ন, আজিকালি মানুহৰ ঘৰত ফুল নথকা হৈছে, সেইবাবে ডুপ্লিকেট ফুল কিনি কিনি লগোৱা হৈছোঁ। আৰু মোৰ আছে এনেকুৱা এটা, কিন্তু এটা দামটো অলপ বেছিকৈ কৈ দিছে, সেইকাৰণে মই নলওঁ। এনেই চাইছোঁ আৰু আপোনালোক দেখাইছোঁ, যদি ভাল লাগিছে আহি লৈ যাব গণেশগুৰিৰ পৰা, ফুটপাথতে এনেকৈ লাইট হৈ থাকে। এণ্ড যিহেতু মই এটা বেগ ল'ম বুলি কৈছিলোঁ, ইয়াৰে পৰা বেগটো লওঁ বুলি ভাবিছোঁ। এনেকুৱা এতিয়া বন্ধ কৰিব সময় হৈছে, আৰু বজাৰ মা আৰু মই ভাবিছোঁ এগিলাচ কুঁহিয়াৰ ৰস খাওঁ। চাওকচোন কি স্পীডত ঘূৰাইছে, ইমান স্পীডত বনাই আছে। বাহঁতে দি ল'লোঁ দেই। খাবৰ কাৰণে কিবা ল'ম বুলি ভাবিছোঁ, বেকাৰী বিস্কুট কেক বহুত ভাল পাওঁ। আহোঁতে যি বৰষুণ, আৰু এতিয়া চাওক বতৰটো কি ৰ'দ, বাপৰে বাপ, অদ্ভুত বতৰ দেই মানুহবোৰ, যেনেকৈ অদ্ভুত বতৰ, অদ্ভুত। Bye bye. Oh, hello.
Hello everyone. So, ghorahi palu aji marlogot bahut enjoy korilu aji shopping kori bahut bhal lagil marlogot. I hope apnalokor sai bhal lagil jodi video tu sai bhal lagise please like comment share and subscribe koribo na pahibo aru je je kapur loisu apnaloke sabo bisarise etu moi next video didim please comment koribo and thank you and comment ot janabo next video ki banam.